বিদ্যুৎ বিভাগৰ বিৰুদ্ধে ৰাজ্যজুৰি আচুৰ প্ৰতিবাদ। অনিয়মীয়া বিদ্যুৎ যোগান আৰু স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ বিৰুদ্ধে সৰব আছো। এয়া গোলাঘাটৰ ৰাজপথৰ দৃশ্য। বিদ্যুৎ বিভাগ হাই হাই ধ্বনিৰে গোলাঘাট জিলা ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিবাদ। স্মাৰ্ট মিটাৰে ৰাজ্যবাসীক জুৰুলা কৰাৰ সময়তে অনিয়মীয়া বিদ্যুৎ যোগানক লৈ শক্তিমন্ত্ৰী নন্দিতা গাৰ্লছৰ বিৰুদ্ধে সৰব গোলাঘাট জিলা ছাত্ৰ সন্থা। স্মাৰ্ট মিটাৰৰ নামত বিদ্যুৎ বিভাগে যি লুণ্ঠন চলাইছে, সাধাৰণ খাতি খোৱা জনতাক যি অত্যাচাৰ কৰিছে, বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছে, বিদ্যুৎ যোগান নিয়মীয়া নহয়, এইসমূহ বিষয়খিনিক লৈ পেলাই আমি সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থা ইয়াত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমি দাবী জনাইছোঁ এই যি স্মাৰ্ট মিটাৰ, যি এই স্মাৰ্ট মিটাৰৰ নামত যি লুণ্ঠন, এই লুণ্ঠন বন্ধ হ'ব লাগে আৰু ৰাইজৰ আশা আকাংক্ষা চৰকাৰখনে বুজক। শক্তিমন্ত্ৰী বিষয় বিভাগত, যিখন শক্তি বিভাগত প্ৰতি বছৰে প্ৰতি সময়তে তেওঁলোকে যিধৰণে মূল্যবৃদ্ধি ৰোধ কৰি মূল্যবৃদ্ধি বঢ়াই গৈছে, সেই চৰকাৰখনক আমি অনুৰোধ জনাইছোঁ আৰু শক্তি বিভাগৰ এনেকুৱা তুলনা যে স্মাৰ্ট মিটাৰৰ নামত তেওঁলোকে যদি মানুহৰ লুণ্ঠন কৰিছে গৰিহণা দিছোঁ। প্ৰতিবাদ মৰিগাঁও চহৰৰ মজিয়াতো। উন্নয়নৰ ঢাক ঢোল বজোৱা চৰকাৰে প্ৰতিশ্ৰুতি দিছিল 24 ঘণ্টাই ৰাজ্যবাসীক বিদ্যুৎ যোগান ধৰাৰ। এতিয়া ৰাজ্যৰ ঠায়ে ঠায়ে কাৰেণ্ট থাকিলে নাথাকে ভল্টেজ। আনহাতে এয়া আকৌ নগাঁও চহৰৰ দৃশ্য। অনিয়মীয়া বিদ্যুৎ যোগান আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সৰব নগাঁও জিলা ছাত্ৰ সন্থা। স্মাৰ্ট মিটাৰ অতিসাহ্য, অনিয়মীয়া বিদ্যুৎ যোগান আৰু বিদ্যুৎ মাচুল অবাধ মূল্যবৃদ্ধিৰ প্ৰতিবাদত আজি আমি সদৌ অসম ছাত্ৰ সন্থা আৰবান মৰ্মে, আমি সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাই এই মৰিগাঁও সদৰ মাজমজিয়াত আজি আমি এই বিক্ষোভ কাৰ্যসূচী হাতত লৈছোঁ। এই বিজেপি নেতৃত্বাধীন চৰকাৰখনে যিমানে উন্নয়নৰ ঢাক ঢোল বজাই নাথাকক কিয়, তেওঁলোকে 24 ঘণ্টা ঘৰে ঘৰে বিজুলী দিম বুলি ডাঙৰ ডাঙৰ প'ষ্টাৰ নামাৰক কিয়, এই চৰকাৰখনে যে বিদ্যুৎ যোগান ধৰাৰ ক্ষেত্ৰত সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে সেই কথাটো স্পষ্ট কথা। কাৰেণ্ট থাকে তাত ভল্টেজ নাথাকে, য'ত ভল্টেজ থাকে তাত কাৰেণ্ট নাথাকে, এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে। বিদ্যুৎ বিভাগৰ চূড়ান্ত অহমিকাৰ বিৰুদ্ধে প্ৰতিবাদত উত্তাল হ'ল সোণাৰী, বিশ্বনাথ, বিজলী, হাতশিঙিমাৰী, তামোলপুৰৰ ৰাজপথো। এই স্মাৰ্ট মিটাৰবিলাকত তেওঁলোকে ৰিচাৰ্জ কৰি পিনি স্মাৰ্ট মিটাৰবিলাক চলোৱাৰ এটা ব্যৱস্থা গ্ৰহণ কৰিছে। গতিকে এইবিলাকৰ জৰিয়তে আৰু নিয়মীয়াকৈ যে তেওঁলোকে বিদ্যুৎ এতিয়ালৈকে যোগান ধৰিব পৰা নাই, এয়া তেওঁলোকৰ শক্তি বিভাগৰ এটা চৰম ব্যৰ্থতা। বিদ্যুৎ যোগান নিয়মীয়া আৰু স্মাৰ্ট মিটাৰৰ সন্ত্ৰাস বন্ধ নহ'লে চৰকাৰৰ লগতে শক্তি বিভাগৰ বিৰুদ্ধে জংগী আন্দোলনৰ হুংকাৰ সদৌ অসম ছাত্ৰ সন্থাৰ। উল্লেখযোগ্য যে শেহতীয়াকৈ ৰাজ্যৰ গাঁৱে চহৰে স্মাৰ্ট মিটাৰ সংস্থাপনৰ পিছত বৃদ্ধি পাইছে বিদ্যুতৰ মাচুল। বিদ্যুতৰ মাচুল বৃদ্ধিৰ দৰে ৰাইজে লাভ কৰা নাই বিদ্যুৎ সেৱা। সঘনাই মাচুল বৃদ্ধি কৰি অহা চৰকাৰৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰতিখন জিলাতে এইদৰে সৰব হ'ল সদৌ অসম ছাত্ৰ সন্থা। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।